চৰম হতাশাত ভুগি এইদৰে হাতেৰে নাকমুখ ঢকাৰ প্ৰয়াস কৰা খেলুৱৈগৰাকী নিশ্চয় চিনিবলৈ আপোনাৰ অসুবিধা হোৱা নাই। হয়, এওঁ হৈছে IPLৰ ইতিহাসত আটাইতকৈ সফল কেপ্টেইন ৰূপে পৰিচিত ৰোহিত শৰ্মা। যিগৰাকী ৰোহিত শৰ্মাৰ সুদীৰ্ঘ নেতৃত্বত পাঁচবাৰকৈ চেম্পিয়নৰ খিতাপ অৰ্জন কৰিছে মুম্বাই ইণ্ডিয়ানছে। অসহায় অৱস্থা হৈছে যুৱ বেটছমেন ঈশান কিষাণৰ, যি ঈশান কিষাণ হৈছে চলিত টাটা IPLৰ সবাতোকৈ দামী খেলুৱৈ। হতাশা দুঃচিন্তাত এইদৰে বুৰ গৈছে মুম্বাই ইণ্ডিয়ানছৰ টীম মেনেজমেণ্টৰ সদস্য জাহিৰ খান, মহিলা জয়াবৰ্ধন আদি। দৰ্শকৰ গেলাৰীত বহি থকা ৰোহিত শৰ্মাৰ পত্নীৰ চকু মুখতো হতাশা আৰু অসহায় ভাৱ। অস্বস্তিত পৰি এইদৰে থৰ হৈ ৰৈছে দলটোৰ স্বত্বাধিকাৰী নীতা আম্বানী আৰু পুত্ৰ বোৱাৰী। দৃশ্যসমূহ দেওবাৰৰ নিশাৰ চলিত IPLৰ 37 সংখ্যক মেচত মুখামুখি হৈছিল মুম্বাই ইণ্ডিয়ানছ আৰু লক্ষ্ণৌ ছুপাৰ জায়েণ্টছ। মেচখনত টছত জয়ী হৈ ফিল্ডিঙৰ সিদ্ধান্ত লৈছিল মুম্বাই ইণ্ডিয়ানছৰ কেপ্টেইন ৰোহিত শৰ্মাই। পৰৱৰ্তী সময়ত নিয়ন্ত্ৰিত বলিঙেৰে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছক 168 ৰাণত বান্ধি ৰাখিবলৈ সক্ষম হ'লেও 62টা বলত অপৰাজিত 103 ৰাণৰ এক দমনীয় ইনিংছ খেলে কেপ্টেইন KL ৰাহুলে। আনহাতে সন্মুখত 169 ৰাণৰ লক্ষ্য লৈ এক সুন্দৰ আৰম্ভণি কৰে মুম্বাই ইণ্ডিয়ানছে। কিন্তু আৰম্ভণি সুন্দৰ হ'লেও মেচখনত জয়লাভ কৰাত ব্যৰ্থ হ'ল IPLৰ 5-বাৰৰ চেম্পিয়ন মুম্বাই ইণ্ডিয়ানছ। নিৰ্ধাৰিত 20 অভাৰত 8 উইকেট হেৰুৱাই মাত্ৰ 132 ৰাণহে সংগ্ৰহ কৰিবলৈ সক্ষম হয় দলটো। পুনৰবাৰ ব্যৰ্থ হ'ল কেপ্টেইন ৰোহিত শৰ্মা। ব্যৰ্থতাৰ ধাৰাবাহিকতা অক্ষুণ্ণ থাকিল চলিত IPLৰ সবাতোকৈ দামী খেলুৱৈ ঈশান কিষাণৰো। 36 ৰাণত বিজয় সাব্যস্ত কৰিলে IPLৰ ইতিহাসৰ একেবাৰে নতুন দল লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে। ইয়াৰ লগে লগে এক অনাকাংক্ষিত অভিলেখৰ গৰাকী হ'ল টীম মুম্বাই ইণ্ডিয়ানছ। IPLৰ ইতিহাসত একেবাৰে প্ৰথম 8 মেচত পৰাস্ত হোৱা প্ৰথম দলত পৰিণত হ'ল মুম্বাই ইণ্ডিয়ানছ। সম্প্ৰতি পইণ্ট তালিকাৰ একেবাৰে অন্তিম স্থানত থকা মুম্বাই ইণ্ডিয়ানছ এক প্ৰকাৰ টুৰ্ণামেণ্টৰ পৰা বাহিৰ হৈ গৈছে। পূৰ্বৰ চেম্পিয়ন দলটোৰ এই শোচনীয় প্ৰদৰ্শন কোনেও মানি ল'ব পৰা নাই। দেওবাৰৰ মেচখনৰ সময়ত সেয়ে মুম্বাই ইণ্ডিয়ানছ দলটোৰ সৈতে জড়িত সকলোকে দেখা গ'ল এই আৱেগিক ৰূপত। স্পৰ্টছ ডেস্ক ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।